নমস্কাৰ মই ৰাকেশ দাস আজি আলোচনা কৰিব বিচাৰিছোঁ যিকোনো সভা সমিতিত সভাপতি বৰণ কেনেকৈ কৰে বা সভাপতি বৰণ কৰি সভাখন কেনেকৈ চলায় আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ আজিৰ এই ভিডিঅ'টো বনোৱাৰ কাৰণ হ'ল এজন ব্যক্তিয়ে মোক কমেণ্টত লিখি দিছে মোৰ হোৱাটছআপত মেছেজ কৰিছে যে সভাপতি বৰণ কেনেকৈ কৰে এই কাৰ্যসূচীত লিখা আছে সভাপতি বৰণ তাৰপিছত ধৰক এই বিষয়টো মই বুজি পোৱা নাই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিব মই তেখেতসকলক সহায় কৰাৰ উপৰিও যিসকল ব্যক্তিয়ে একচুৱেলি সভা সমিতি ফাৰ্ষ্ট টাইমৰ কাৰণে চলাম বুলি ভাবিছে বা এনেকুৱা ধৰণৰ কাৰ্যসূচীৰ মুখামুখি হৈছে মই তেখেতসকলক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই সহায় কৰিব বিচাৰিছোঁ প্ৰথমটো মই সকলো ভিডিঅ'ত এটা কথাই কওঁ যে প্ৰথম সভা সমিতি চলাই নিবৰ কাৰণে আপোনাৰ এটা কনফিডেঞ্চ থাকিব লাগিব আপুনি নিজে নিজে ভাবিব যে মই সভা সমিতি চলাব পাৰিম মোৰ ওপৰত যি গুৰুদায়িত্ব অৰ্পণ কৰিছে সমাজে বা ৰাইজে মই এই দায়িত্ব সুন্দৰকৈ পৰিচালনা কৰিব পাৰিম বা চলাই নিব পাৰিম এতিয়া আহোঁ যে সভাপতি বৰণ কেনেকৈ কৰে এটা কথা মনত ৰাখিব সকলো সভাত সভাপতি বৰণ কৰা দেখা পোৱা নাপাওঁ আমি কাৰণ আমি চিম্পুলকে আমি কিছুমান সভাত আমি কৈ দিওঁ যে আজিৰ সভাখন চলাই নিবৰ বাবে অমুক দেৱক সভাপতিৰ আসন গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ চিম্পুলকে আমি কৈ দিওঁ কিন্তু একচুৱেলি কিছুমান সভা সমিতি যেনেকে স্কুল কলেজ সমাজৰ ভাল ভাল সভা সমিতিত সভাপতি প্ৰথম বৰণ কৰিবলগীয়া হয় আৰু হঠাৎ কিছুমান ধৰক সভা সমিতি আমি আহ্বান কৰোঁ যেনেকে ধৰক গাঁৱত বানপানী হৈ গ'ল আমি হঠাৎ মানে আলোচনা কৰিবৰ কাৰণে তেতিয়া আমি সভা আহ্বান কৰিলোঁ আমি হঠাৎ কৈ দিওঁ যে সভাপতি আসন গ্ৰহণ কৰিবলৈ অমুকক অনুৰোধ জনালোঁ বা কোনোবা মন্ত্ৰী বিধায়ক আহিব ডাঙৰ মানুহ আহিব তেখেতসকলে যেতিয়া আহে আমি সভাপতি আসন গ্ৰহণ কৰিবলৈ আমি হঠাৎ আমি কৈ দিওঁ কিন্তু যদি আমি সুন্দৰকৈ মানে আমি যদি একে পৰিপক্কভাৱে যদি আমি সভাখন চলাব বিচাৰোঁ বা এনেকুৱা কিছুমান সমাজৰ থাকে তেতিয়া সভাপতি আমি বৰণ কৰিব লাগে আৰু কিছুমান ধৰক স্থায়ী কমিটি থাকে কমিটিৰ সভাপতি থাকে সেই সভাপতি আমি যিহেতু স্থায়ী সভাপতি থাকেই তেখেতকো আমি কেতিয়াবা আমি ডাইৰেক্ট আমি কৈ দিওঁ আৰু সভাপতি বৰণ কৰিবলগীয়া নহয় কিন্তু ধৰক কিছুমান এনেকুৱা সামাজিক কি থাকে যাৰ স্থায়ী সভাপতি নাথাকে সেই সভা সমিতিসমূহ বিশেষকৈ সভাপতি বৰণ কৰিব লাগে এতিয়া আহোঁ সভাপতি বৰণ কেনেকৈ কৰে এতিয়া চাৰ্গাম্পল সভাখন চলি আছে তেতিয়া আপুনি মানে এনেকৈ ক'ব যে আজিৰ সভাখন চলাই নিবৰ বাবে মই অমুক দেৱৰ বা সভাপতিৰ আসন গ্ৰহণ কৰিবৰ বাবে অমুক দেৱৰ নামটো মই নামটো মই প্ৰস্তাৱ কৰিছোঁ এনেকৈ ধৰণৰ কথাখিনি ক'ব আৰু যেতিয়া আপুনি নামটো প্ৰস্তাৱ কৰিব সেই সভাত বহি থকা এগৰাকী ব্যক্তিয়ে মানে নামটো মানে সমৰ্থন কৰিব লাগিব বা সভাপতিৰ আসন গ্ৰহণ কৰিবলৈ তেখেত যি প্ৰস্তাৱ দিছে সেই প্ৰস্তাৱটি সমৰ্থন কৰিব লাগিব এইখিনিয়ে কথা আৰু যেতিয়া সমৰ্থন কৰিব তেখেতে আহি সভাপতিৰ আসন গ্ৰহণ কৰিব পৰৱৰ্তী বাকী যেতিয়া সভাপতিৰ আসন গ্ৰহণ কৰা হ'ব পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িব তেতিয়া এইখিনিয়ে কথা অন্য একো নাই যে মানে এইটোৱেই কথা যে মানে আমি সামাজিক কিছুমান ধৰক হঠাৎ আমি ধৰক কিছুমান আমি সভা সমিতি আমি মানে আহ্বান কৰিছোঁ তেতিয়া সভাপতি বৰণ কৰি ল'ব আপোনালোকে আৰু ধৰক যিখিনি স্থায়ী কমিটি থাকে তেখেতৰ নকৰিলেও হ'ব বা কৰিব নকৰিলেও হ'ব সেইখিনি বিশেষভাৱে নকৰি এনেকৈ যদি আপুনি সভাখন চলাই নিয়ে মই আশা কৰোঁ আপোনাৰ সভা সমিতি আপুনি সুন্দৰকৈ চলাব পাৰিব ইয়াতে এটা কথা কওঁ মই যে প্ৰথমটো সভা সমিতি চলাবৰ কাৰণে কনফিডেঞ্চ লাগিবই আপুনি ভয় নকৰিব আৰু মোৰ ভিডিঅ'খিনি বিশেষকৈ যিসকলে একেবাৰে প্ৰাথমিক পৰ্যায়ত একেবাৰে মানে কোনোদিনেই সভা সমিতি চলোৱা নাই হঠাৎ আপোনাৰ দায়িত্ব পৰি গ'ল তেখেতসকলৰ বাবে মই কথাখিনি মানে ভিডিঅ'খিনি বনাওঁ আৰু বাকী কথাখিনি ধৰক সভাৰ উদ্দেশ্য কেনেকৈ ব্যাখ্যা কৰে শলাগৰ শৰাই কাৰ্যসূচী কেনেকৈ কৰে অথবা সভাপতিৰ মন্তব্য ও বক্তব্য কেনেকৈ আগবঢ়ায় এই গোটেইখিনিৰ ওপৰত মোৰ ভিডিঅ' বনোৱা আছে আপোনালোকে যদি মোৰ চেনেলত যদি চায় তেতিয়াহ'লে এইখিনি মানে আপোনালোকে দেখা পাব আৰু আশা কৰোঁ আপোনালোকে যদি এনেকৈ সাহসেৰে যদি সভা সমিতিত কথা ক'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটোৰ ভিডিঅ'খিনি আপোনালোকে চাবলৈ যত্ন কৰিব ধন্যবাদ